হয় এবাৰ নিৰ্বাচনত ৰাজ্যত ভোটদানৰ প্ৰতি ব্যাপক সহায় দিয়া দেখা গৈছে ভোটাৰসকলে আৰু বৰ্তমান মই আমিনগাঁৱত আছোঁ আৰু আমিনগাঁৱৰ বেংলী হাইস্কুলত তেনেদৰে এতিয়াও শাৰী পাতি আছে দীঘলীয়া শাৰী আৰু প্ৰায় সহস্ৰাধিক লোক এতিয়াও শাৰী পাতি আছে ইতিমধ্যে যি মূল প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়া হৈছে পাঁচ বজাৰ পিছতে কিন্তু তৎসত্বেও এনেদৰে যি বিদ্যালয় চহৰৰ ভিতৰত এনেদৰে ভোটাধিকাৰ সাব্যস্ত কৰাৰ কাৰণে লোকসকলে শাৰী পাতি আছে তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে যিহেতু পাঁচ বাজি উকলি গ'ল গতিকে তেওঁলোকে ইতিমধ্যে তেওঁলোকে প্ৰৱেশদ্বাৰ বন্ধ কৰি দিছে তৎসত্বেও কিন্তু এনেদৰে ভোটদানৰ বাবে তেওঁলোকে শাৰী পাতি আছে আৰু নিয়ম অনুযায়ী তেওঁলোকক ভোটদানৰ সুবিধা দিয়া হৈছে আৰু প্ৰায় আঠ বাজি যোৱাৰ পিছত ভোটদান ইয়াত যিসকল লোক আছে ইয়াত এহেজাৰৰো বেছি লোকে ভোটদান কৰিব এতিয়াও শাৰী পাতি আছে গতিকে এই এই শাৰীয়ে আচলতে আঠ বজাৰো বেছি সময় কৰিব সম্ভাৱনা আছে আৰু প্ৰত্যেকে নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে আজি প্ৰতিকূল বতৰ কোনে আছে তেওঁলোকে সদনবলৈ ওলাই আহিছে আৰু এনেদৰে তেওঁলোকে ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰিছে আৰু কোনো বিৰক্তি নাই তেওঁলোকে যিহেতু গণতান্ত্ৰিক এটা অধিকাৰ পাঁচ বছৰৰ মূৰত তেওঁলোকে পাব গতিকে তেওঁলোকৰ আজি এই অধিকাৰ সাব্যস্ত কৰাৰ কাৰণে ওলাই আহিছে কিমান সময় লাইন পাতিলে বাৰু চাৰি ঘণ্টা লাইন পাতিছে আৰু কিমান সময় লাগিব আশা কৰিছে দুই আঢ়ৈ ঘণ্টা লাগিছে তথাপি ভোট দিব আপোনালোকে দিবই লাগিব কি ক'বা আপুনি লাগিছে নেকি চাৰি ঘণ্টা ই ভি এম বেয়া হৈছিলে নহয় চাৰি ঘণ্টা হ'ল আমাৰ আহিব এটা বজাত আহিছে এটা বজাত আহিছে এনেদৰে লাইন পাতি আছে এক বজাৰ পৰা লাইন পাতি আছে তেওঁলোকে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আমিনগাঁৱত দেখা গৈছে এইবাৰ অভূতপূৰ্ব ভোটাৰৰ সঁহাৰি আৰু তেওঁলোকে ভোটদানৰ বাবে এনেদৰে ঘণ্টাৰ পিছত ঘণ্টা অপেক্ষা কৰি আছে আৰু এই মুহূৰ্তত আমি 8 ঘণ্টামান হ'ল ইয়াতে থিয় হৈ আছো দেখা পাইছো পানীও দিয়া নাই একো দিয়া নাই আঠ ঘণ্টা কেই বজাৰ পৰা এতিয়া 10:40 মানত আহিছো আমি সুধি আছো না তেওঁলোকৰ কাম সম্পাদন কৰি আছে আৰু প্ৰায় এঘণ্টাৰো অধিক সময় ধৰি ই ভি এম এটা কেন্দ্ৰত বিকল হৈ আছিল আৰু ইতিমধ্যে সেই কেন্দ্ৰটোত নতুন ই ভি এম সংযোগ কৰিছে আৰু ইতিমধ্যে মকল হৈ গ'ল আৰু ভোটদান আৰম্ভ হৈছে গতিকে প্ৰায় এঘণ্টাৰো অধিক সময় তেওঁলোকে অনাহক শাৰী পাতিবলগীয়া আছে আৰু দুঘণ্টা 3 ঘণ্টাতকৈ অধিক বা 4 ঘণ্টা ধৰি তেওঁলোকে শাৰী পাতিছে কিন্তু তেওঁলোকৰ যি গণতান্ত্ৰিক অধিকাৰ সেয়া সাব্যস্ত কৰাৰ কাৰণে কোনো বিৰক্তি নাই তেওঁলোকৰ কোনো ক্ষোভ নাই তেওঁলোকে অধিকাৰ সেই অধিকাৰ সাব্যস্ত কৰিব আৰু কিছুসংখ্যক লোক এনেদৰে ভাগৰি পৰিছে বহি পৰিছে তথাপিও তেওঁলোকৰ যি গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিব বহুত সময় ধৰি বহিলে থিয় দি থাকিলে 3 ঘণ্টা কিমান ঘণ্টা 3 ঘণ্টা আমনি লাগিছে নাই আমনিটো লাগিছে বিৰক্ত লাগিছে কিহৰ কাৰণে এইটো হৈছে বাৰু লেহেমে গতিত চলি আছে হামুকে গতিত এতিয়া আৰু বহু সময় লাগিব আমাৰ ইয়াতে মোটামুটি 1136টা ভোটাৰ আছে বহুত ভোটাৰ সেই 1136 মহিলা আছে ছশ আৰু পুৰুষ আছে 537টা ভোটাৰ কিন্তু এতিয়া হৈ যাব লাগিছে 5টালৈকে 6টা বাজে এইটো হোৱাই নাই আধা বেছি মানুহ বাহিৰত ৰৈ আছে সঁচাকৈয়ে এই সকলো লোক আচলতে গণতন্ত্ৰৰ প্ৰতি বিশ্বাসী তেওঁলোকৰ শ্ৰদ্ধা আছে আৰু যাৰ বাবে তেওঁলোকে 4 ঘণ্টা 5 ঘণ্টা অপেক্ষা কৰি ভোটদানৰ কাৰণে তেওঁলোকে অপেক্ষা কৰি আছে আৰু যি দেখা গৈছে এতিয়া ছবিখন গতিকে প্ৰায় 4 ঘণ্টা 3 ঘণ্টা সময় লাগি যাব পাৰে এই ভোটদান সম্পন্ন হ'বৰ বাবে ইতিমধ্যে প্ৰৱেশদ্বাৰ বন্ধ কৰা হৈছে কিন্তু যি চৌহদৰ ভিতৰত যিসকল ভোটাৰ আছে তেওঁলোকক কি অধিকাৰ সেই অধিকাৰ দিব লাগিব গতিকে সেই অধিকাৰ সাব্যস্ত কৰিবলৈ গ'লে অধিকভাৱে 4 ঘণ্টা সময় আৱশ্যক হ'ব আৰু ইতিমধ্যে 4 ঘণ্টাতকৈ অধিক সময় তেওঁলোকে শাৰী পাতি আছে গতিকে এই মুহূৰ্তত এটা লক্ষণীয় বিষয় হৈছে যে এই যি গণতান্ত্ৰিক প্ৰমূল্যবোধ সকলোৰে মাজত উদয় হৈছে আৰু তেওঁলোকে যি পৰম্পৰাক ধৰি ৰখাৰ প্ৰয়াস কৰিছে আৰু এই গণতান্ত্ৰিক অধিকাৰ আজি সাব্যস্ত কৰিবৰ বাবে এনেদৰে আমিনগাঁৱত সংগ্ৰাম কৰা পৰিলক্ষিত হৈছে।